কি কথা, কি যে কোৱা, লৰাবিলাকে নাচিলে ইমান বেয়া দেখি, ভীম ভীম লাগে। ঐ বটালি মাৰি কুম ফুটাই দিম, ভালকে নাচ। এই ৰবাচোন খকি, এ তুমি বিচাৰিলে মতা হাঁহে কণী নেপায় নহয়, এ মৰমেৰে লাহে লাহে। তাৰ কঁকাল দেখিছানে নাই, কেইটা যে ভাঁজ। এই পেকিং গজাল মাৰি লৰচৰ কৰিব নোৱাৰ কৰি দিম, বাপেকে চিনি পোৱা নাই। তেনেহলে তাকে কি কৰা, জন্মদিন নিচিনাকৈ তোমাৰ হাততে মৰি থাকোঁ, চাওঁ দাংটো কৰিবা। নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল নীলোৎপল চলিহা, আৰু আজি মোৰ অতিথি হৈছে জনপ্ৰিয় নৃত্য পৰিচালক উদয় শংকৰ। স্বাগতম জনাইছোঁ। থেংক ইউ। প্ৰথমতে কেইটামান কথা আপোনাৰ জানিব বিচাৰিম, আপোনাৰ জন্ম ক'ত কেতিয়া? মোৰ জন্ম হ'ল ডিগবৈ, 1980, আৰু মোৰ মানে ডাঙৰ দীঘল হ'ল মই গুৱাহাটীতে। প্ৰাথমিক শিক্ষাৰ পৰা আৰম্ভ কৰি মই গোটেইখিনি গুৱাহাটীতে কৰিলোঁ, কাৰণ দেউতাৰ চাকৰি সূত্ৰে এনেই আমাৰ শিৱসাগৰ অৰিজিনেল ঘৰ, মাৰ ঘৰ হ'ল ডিগবৈত, গতিকে ডিগবৈত জন্মগ্ৰহণ কৰিলোঁ যদিও মানে আমি গোটেই পৰিয়ালটো আমাৰ ইয়ালৈ গুচি অহা হ'ল দেউতাৰ চাকৰিৰ কাৰণে। চ' মোৰ ইয়াতে ডাঙৰ দীঘল ইয়াতে হ'লোঁ আৰু পঢ়া শুনা ইয়াতে কৰিলোঁ। পৰিয়ালত বৰ্তমান মোৰ মা, মোৰ ভণ্টি, দেউতা ঢকুৱা আজি 4 বছৰ হ'ল, মোৰ ৱাইফ, আমি কেইজনে। যেতিয়া প্ৰথম কেমেৰা আপুনি কৰিঅগ্ৰাফি যেতিয়া কৰিছিলে, প্ৰথম প্ৰফেচনেলি যেতিয়া কৰিছিলে, প্ৰথম কামটো কি আছিলে, মনত আছেনে? প্ৰথম প্ৰফেচনেলি যদি মই কৰিঅগ্ৰাফি আৰম্ভ কৰিছোঁ বুলি কওঁ, তেনেহ'লে সেয়া আছিল দীপাংকৰ কাশ্যপৰ এখন CD, আৰু সেই CD খনেই মোৰ প্ৰথম কাম আছিলে। CD খনৰ তেতিয়া ভিডিঅ' এলবাম হয়, খুব মানে এলবামৰ কাম আৰম্ভ হৈছে আৰু তেতিয়া। তেতিয়া বাবাদাই মোক লৈ গৈছিলে শ্বিলঙলৈ এনেকৈ কাম কৰিবৰ কাৰণে, সেয়া মোৰ প্ৰথম প্ৰফেচনেলি কৰা কাম CD। কিন্তু তাৰ আগত যদি মই প্ৰফেচনেলি কাম কৰিছোঁ বুলি ক'বলৈ হয়, তেনেহ'লে ক'ব লাগিব সেয়া হ'ল ছবি। যিহেতু প্ৰফেচনেলিজিমটো আহিছে, মই সেইকাৰণে কৈছোঁ, কাৰণ কিয়, ছবিখন যেতিয়া মই কৰিছোঁ মাঘত মামনিৰ বিয়া, মোৰ জীৱনৰ প্ৰথম ছবি এজ এ কৰিঅগ্ৰাফাৰ, আৰু সেইটো একদম কাকতলীয় সংযোগ, তাৰমানে মই ভবা নাই যে মই কেতিয়াও কৰিঅগ্ৰাফাৰ হ'ম বুলি। একচুৱেলি জিনিবাই কৰা কথা আছিলে, মই এচিষ্টেণ্ট হিচাপে কাম কৰি আছিলোঁ, ৰাজাংকুৰৰ প্ৰডাকশ্যন আছিলে আৰু চন্দ্ৰমোদয় আমাৰ ডাইৰেক্টৰ আছিলে চন্দ্ৰদা, গতিকে বৰষা এক্ট্ৰেছ। সেইটো সময়ত আমি লোকেশ্যন চাবৰ কাৰণে গ'লোঁ, গৈ পেলাই গম পালোঁ যে ডেটবিলাক নিমিলে, ডেটৰ ক্লাছ। চ' সৰু সৰু বিহু কেইটামান আছিলে, ৰাজাংকুৰে ক'লে তই নকৰ, কিয় তই কৰি দে এইকেইটা, সেই আৰম্ভণি। গতিকে মই মানে সেইটো প্ৰফেচনেলি মই লোৱা নাছিলোঁ, এইখন ছবি মই একেবাৰেই লোৱা নাই প্ৰফেচনেলি, বিহুকেইটাহে কৰিব লাগে, কৰি দিলোঁ, যেনিবা খুলিলোঁ, যেনিবা ক'লে পাৰিবি কৰিব কৰ, তাৰপিছত গৈ পেলাই গানবিলাক কৰিব লগা হ'ল। সেইখন কিন্তু মোৰ প্ৰথম চিনেমা, কিন্তু তুমি যিহেতু সুধিছা যে প্ৰফেচনেলি কেতিয়াবা কাম কৰিছোঁ, তেনেহ'লে মই ক'ব লাগিব তাৰপিছতে CD কেইখনৰ কাম মই আৰম্ভ কৰিছোঁ ক'বলৈ। গতিকে কিন্তু প্ৰথম ছবি মোৰ প্ৰফেচনেলি যদি মানে ক'বলৈ হয়, তেনেহ'লে CD কেইখন, আৰু চিনেমা হিচাপে যদি কওঁ, তেনেহ'লে মাঘত মামনি বিয়া মোৰ প্ৰথম ছবি। হবি ৰান্ধি পেলাই ভাল পাওঁ, জানাই, দেখিয়ে থাকা ইউটিউবত কিবা কিবি বনাই থাকোঁ, ৰান্ধি পেলাই খুব ভাল পাওঁ, ফুৰি খুব ভাল পাওঁ, আৰু নেচাৰৰ মাজত থাকিবলৈ পালে অলপ সময় খুব ভাল লাগে। তাৰ উপৰিও ভাল চিনেমা চাই পেলাই ভাল লাগে, আৰু কি বুলি ক'ম, আৰু খুব কুকুৰ ভাল পাওঁ। আপোনাৰ আছেও? মোৰ আছেও বাৰু অকণমানি এটা, সেইবিলাক প্ৰাণীৰ লগত থাকিবলৈ ভাল লাগে, ভাল পাওঁ। প্ৰিয় খাদ্য? অসমীয়া খাদ্য মোৰ সদায় প্ৰিয়, যিকোনো অসমীয়া খাদ্যই হওক মই খুব ভাল পাওঁ। কিন্তু মোৰ মানুহে ক'লেও হাঁহিব, সকলোৱে মাছ মাংস তেনেকৈ খাই পেলাই ভাল পায়, তো মোৰ একদম প্ৰিয় খাদ্য বুলি ক'বলৈ হ'লে বইল দাইল, ভাত, আলু পিটিকা আৰু অকণ জলকীয়া হ'লে হৈ যায়। মোৰ নিকনেম একদম মান আছে, ঘৰত মোক জুন্তি বুলি মাতে, ককা আৰু দেউতাই মাতিছিলে খুন্তি, বৰ্তমান এইটো শব্দ শুনিবলৈ নাই বাৰু, ককাও নাই দেউতাও নাই। তাৰপিছত মোৰ যিকেইটা একদম ক্লোজ ফ্ৰেণ্ড আছে, সিহঁতে মোক উদি বুলি মাতে, আৰু স্কুলত মোক কেণ্ডেল বুলি মাতিছিলে, কেণ্ডেল বুলি মাতিছিলে মানে এইটো কাৰণে, কাৰণ কিয় খুব ক্ষীণ আছিলোঁ, মমডালৰ নিচিনা ক্ষীণ কাৰণে কেণ্ডেলছ বুলি কয়। মৰমত মতাৰ নাম তেনেকুৱা একো নাই, আপুনি বুলিয়ে কয়, আপুনি বুলিয়ে মাতে, সেইবুলি মাতে আৰু, আপুনি এতিয়া মৰম। আমাৰ মানে সেই মৰম চেনেহবিলাক অকণমান বেলেগ ধৰণৰ, বুজিছেন নাই, সেই টিপিকেল মানে যিটো হয় যে এটা নিক নেম এটা থাকে, মই মামু বুলি মাতোঁ বাৰু তাইক, কিন্তু তাই মোক আপুনি বুলিয়ে মাতে, নাম কাঢ়ি আজিলৈকে মাতা নাই বাৰু। বেয়া অভ্যাস কি আছে? বেয়া অভ্যাস উদয় শংকৰৰ ঘপককৈ খংটো উঠে, এতিয়া খুব কমালোঁ বেয়া অভ্যাসটো, সেইটোৱে আৰু এটা বেয়া অভ্যাস বুলিয়ে ক'ম মই। আজিকালিতো মানুহে হজম কৰি দিয়ে ন কিছুমান কথা, চ' আনজাষ্টিফিকেশ্যন বা আনজাষ্টিফাই বস্তু এটা মোৰ হজম নহয় তাৰমানে,
যদি নজনাটো জানো বুলি কয় সেইটোও হজম নহয়, বা জনা মানুহ এজন যদি নাজানো বুলি কয় সেইটোও হজম নহয়। চ' পটককৈ খংটো খুব সোনকালে উঠে, সেইটোৱে খুব বেয়া অভ্যাস। ভাল অভ্যাস, ভাল অভ্যাস হ'ল কি মানুহক ঘপককৈ বিশ্বাস কৰোঁ যিটো কাৰণে ঠগ খাওঁ। জীৱনৰ এচিভমেণ্ট বুলি ক'বলৈ হ'লে কি বুলি ক'ম বাৰু, মই এচিভ এতিয়ালৈকে কৰিছোঁ বুলি ভবা নাই, কিন্তু জীৱনৰ ডাঙৰ এচিভমেণ্ট বুলি মই ভাবোঁ সেইটো হ'ল মোৰ এই স্কুলখন, ঝংকাৰ ডান্স ষ্টুডিঅ' মোৰ জীৱনৰ, আমি য'ত বহি আছোঁ এইখন মোৰ জীৱনৰ বিৰাট ডাঙৰ এচিভমেণ্ট। বিকজ ইয়াৰ পৰা বহুত ভাল ভাল ল'ৰা ছোৱালী এজ এন এক্টৰ, এক্ট্ৰেছ, কৰিঅ'গ্ৰাফাৰ, তাৰপিছতে মেকআপ আৰ্টিষ্ট তেনেকৈ ওলাই গ'ল, আৰু বিভিন্নজনে স্ক্ৰিপ্ট ৰাইটাৰ হিচাপে বহুতে কাম কৰি আছে বৰ্তমান। চ' এইখন জীৱনৰ বহুত ডাঙৰ এচিভমেণ্ট, কাৰণ কিয় ইয়ালৈ আজিলৈকে যিমান মানুহ আহিছে সকলোৱে কয় যে ইয়ালৈ আহিলে খুব পজিটিভিটি এটা পাওঁ বুলি কয়, সেইটো কি কেনেকুৱা মই নাজানো, আৰু মই ইয়াত থাকি পেলাই খুব ভাল পাওঁ। চ' ঝংকাৰ মোৰ লাইফৰ আটাইতকৈ ডাঙৰ, ঝংকাৰত অকল নৃত্য নহয়, ঝংকাৰত অকল নৃত্য বুলি ক'লে ভুল হ'ব, আমি ইয়াত ডান্সো শিকাওঁ, এক্টিঙো শিকোৱা হয়, মডেলিঙৰ কোৰ্চ এটাও আমি আৰম্ভ কৰিলোঁ, আৰু এতিয়া আমি নতুন বছৰৰ পৰা 2019 চনৰ পৰা এটা এটা ছেশ্যন কৰিম, সেই ছেশ্যনটোত অকল আমি কথা পাতিম মানুহৰ লগত, কাৰণ কিয় মানুহৰ কথা পাতিবলৈ মানুহ নোহোৱা হৈছে নহয়, আমি ইমান যান্ত্ৰিক হৈ গৈছোঁ, এতিয়া কাৰোবাক কিবা ক'বলৈ হ'লেও বহুতবাৰ চিন্তা কৰিব লাগেতো যে কম নে নকম, গতিকে সকলোকে কৈছোঁ ঝংকাৰলৈ আহিব পাৰে। আমি এভৰি বৃহস্পতিবাৰ, প্ৰত্যেকটো সপ্তাহৰ বৃহস্পতিবাৰে ল'ম বুলি ভাবিছোঁ, আবেলি সময়ত 2-3 ঘণ্টাৰ কাৰণে, যাৰ যেনেকুৱা প্ৰব্লেম আছে লৈ পেলাই ইয়ালৈ আহি আমি ইয়াত কথা পাতি আমি যিমান পাৰোঁ ছল্ভ কৰিবলৈ চেষ্টা কৰিম, আৰু মনৰ কথাবিলাক পাতিম ইয়ালৈ আহিব সকলো। আৰু অসমৰ যিহেতু ইউটিউবটো গোটেই অসমৰ দৰ্শকসকলে চায়, আৰু মোৰ গোটেই অসমৰ দৰ্শকৰ বন্ধু বান্ধৱী আছে, কেতিয়াবা কি হয় কিছুমানে আপোনালোকক যোগাযোগ কৰিবলৈ চেষ্টা কৰে, ধৰা আপোনাৰ ওচৰত নৃত্য শিকিব চেষ্টা কৰে, মানে আহিম বুলি ভাবে কিন্তু বিভিন্ন সময়ত যোগাযোগৰ অভাৱ হয়, কেনেকৈ যোগাযোগ যোগাযোগ কৰিবলৈ হ'লে মোৰ এটা ফেচবুক পেজ আছে, পেজটো হ'ল উদয় UDAY.SHANKAR শংকৰ অফিচিয়েল, সেইটো হ'ল মোৰ পেজটো হেৰিৰ ফেচবুকৰ। তাৰ উপৰিও ফেচবুকত মোৰ এটা একাউণ্ট আছে উদয় শংকৰ বুলি, UDAY.SHANKAR স্পেচ, আৰু এতিয়া তাত ফটোখন নাই মোৰ, তাত ব্লেক হৈ আছে, সেইটোৱে মোৰ ৰিয়েল একাউণ্ট। চ' তাতো আপোনালোকে মোক কণ্টেক্ট কৰিব পাৰে, আৰু ইনষ্টাত মই আছোঁ UDAY.SHANKAR45 অফিচিয়েল বুলি, উদয় শংকৰ অফিচিয়েল বুলি আছে, সেইটোতো মোক কণ্টেক্ট কৰিব পাৰে, আৰু তাতে মোৰ নাম্বাৰ চাম্বাৰ গোটেইখিনি দি থোৱা আছে, এভৰিথিং, যোগাযোগ কৰিব পাৰে। বৰ্তমান ব্যস্ততা সকলোৱে গম পাইছে আপোনালোকে, যে যতীন বৰা ফিল্ম প্ৰডাকশ্যনৰ যিটো যিখন ছবি ৰত্নাকৰ, মই তাৰ লগত জড়িত হৈ আছোঁ সেই ছবিখনৰ লগত, যতীন দাহঁতৰ খুব ভাল লাগিছে কাম কৰি পেলাই, অভিনয় মই নাই কৰা, মই কোৰিঅ'গ্ৰাফিয়ে কৰিছোঁ, নৃত্য পৰিচালক হিচাপে কাম কৰিছোঁ, আৰু খুব ধুনীয়া এখন ছবি হৈছে, ষ্টাৰ কাষ্টিং, মাল্টি ষ্টাৰ কাষ্টিং এখন, আৰু ৰত্নাকৰ বৰ্তমান আমি মানে আমাৰ এটা আবেগ এটা হৈ উঠিছে ৰত্নাকৰ, ৰত্নাকৰ এখন ছবি হৈ থকা নাই, আৰু ৰত্নাকৰ কৰি আহি পেলাই মই বাহাৰুল ইছলাম ছাৰৰ তেখেতৰ এখন নতুন ছবি দ্য ছেভেন ষ্ট্ৰিংছ বুলি এখন ছবি তেওঁ কৰিছে, এখন এখন কলাত্মক ছবি, বৰ্ষাই তাত এজ এন এক্টৰ কাম কৰিছে, বাহাৰুলৰ ছোৱালী, গোটেইখিনি নিউ কামাৰ্ছ, মোক খুব ভাল লাগিলে এইখন ছবি কৰিও, মানে দুখন একদম ডিফাৰেণ্ট জ'নৰ ছবি, এখন একেবাৰেই ৰিয়েলিষ্টিক মুভি, এখন বাহাৰুলৰ ছবিখন, আৰু এখন হ'ল একদম ফুল্লি কমাৰ্চিয়েল মুভি, গতিকে দুইখনৰ গান মানে ছাবজেক্টকেইটাও টান, আৰু মোৰ কাৰণে গানকেইটা খুব টান আছিলে এবাৰ কৰিবলৈ, কিন্তু খুব ভাল লাগিলে কৰি পেলাই, আৰু ডিচেম্বৰ মাহৰ পৰা নতুন ছবি এখন আৰম্ভ হ'ব, সেইখনৰ লগত জড়িত হৈ আছে। আৰু ভৱিষ্যত পৰিকল্পনা আপোনাৰ? ভৱিষ্যত পৰিকল্পনা বুলি ক'লে ছবি এখন কৰিম বুলি ভাবিছোঁ, খুব সোনকালেই ছবি এখনৰ কাম আৰম্ভ কৰিম, আৰু একদম নতুন নতুন ল'ৰা ছোৱালী লৈ পেলাই কৰিম, গোটেই ছবিখনৰ পৰিচালনা মই কৰিম, ষ্টৰিটো মোৰ নিজৰ হয়, মই যিমান পাৰোঁ চেষ্টা কৰিম যে নতুন কিবা এটা কৰিবৰ কাৰণে, নতুন বুলি এইটো কাৰণেই কৈছোঁ কাৰণ কিয় মোৰ ষ্টৰি লাইনটোৱেই তেনেকুৱা, বৰ্তমান আমি যিবিলাকত যিবিলাক আমাৰ লগত ঘটনা হৈ আছে ঘটনা গোটেই ঘটনাখিনি লৈ পেলাই এটা ষ্টৰি কৰা হৈছে, কৰি পেলাই চাওঁচোন কি হয়, কিন্তু খুব মিউজিকেল কৰিম, থেংক ইউ। গতিকে এনেকৈ ব্যস্ত হৈ আছে, আমি কথা পাতি থাকিম, এয়াই শেষ নহয়, এয়া আছিল কেৱল তেখেতৰ পৰিচয়টো, আৰু কথা পাতিম এইটো ভিডিঅ'ত নহয় বেলেগ এটা ভিডিঅ'ত, এইটো ভিডিঅ'ৰ পৰা বিদায় লৈছোঁ, ধন্যবাদ।